ढेकिया पतियाई मुक्त विचरण करा सोतरटा दिन उकलिल ढिंग अंचल ढेकिया पतियार विचरणक लई आतंकित होई पड़िछे राइज আতংক ভয় আর শঙ্কার মাজেরে দিন কটাইছে আটখন গাঁৱৰ ৰাইজে শিলং আৰু ওৰাঙৰ বন বিভাগৰ দুটাকৈ বিশেষ দলেও পিঞ্জৰা বদ্ধ কৰিব পৰা নাই বাঘটোক ড্ৰোনৰ জৰিয়তে বাঘটোৰ গতিবিধি ধৰা পেলাইছে বন বিভাগে আঠখন গাঁৱৰ চাৰিওদিশে কেইবাটাও চিচিটিভি লগাইছে বিভাগীয় কৰ্তৃপক্ষই অৱশ্যে এতিয়াও বাঘটোৰ অৱস্থিতিৰ সঠিক স্থান নিৰ্ধাৰণ কৰিব পৰা নাই অভিযানকাৰী দলটোৱে লাইফ প্ৰটেক্ট জেকেট পৰিধান কৰি বন বিভাগৰ দল প্ৰৱেশ কৰিছে অঞ্চলটোৰ জংঘলত এটা বন বিভাগৰ দল জংঘলত প্ৰৱেশ কৰিছে লাইফ জেকেট পৰিধান কৰি গতিকে এটা ঠায়ে ঠায়ে তেখেতসকলে এটা কেমেৰাৰ ব্যৱস্থা কৰিছে চিচি কেমেৰাৰ ব্যৱস্থা কৰিছে বাঘটো আজি পৰ্যন্ত পিঞ্জৰা বদ্ধ কৰিব নোৱাৰাত ঢিং অঞ্চলত বিৰাজ কৰিছে লকডাউন সদৃশ পৰিস্থিতি ঢেকিয়াপতিয়াৰ বিচৰণৰ বাবে এক প্ৰকাৰ স্তব্ধ হৈ পৰিছে জনজীৱন বিগত তিনি জুলাইত জুৰিয়াৰ জেঙনি গাঁৱত প্ৰৱেশ কৰিছিল ঢেকিয়াপতিয়াটোৱে তেতিয়াৰে পৰা ঢিং জুৰিয়া অঞ্চলত সৃষ্টি হৈছে আতংকময় পৰিৱেশৰ নগাঁৱৰ পৰা বাহাৰুল ইছলাম এনবি নিউজ নগাঁৱত ঢেকিয়াপতিয়াই মুক্ত বিচৰণ কৰা সোতৰটা দিন উকলিল ঢিং অঞ্চলত ঢেকিয়াপতিয়াৰ বিচৰণক লৈ আতংকিত হৈ পৰিছে ৰাইজ আতংক ভয় আৰু শংকাৰ মাজেৰে দিন কটাইছে আঠখন গাঁৱৰ ৰাইজে শ্বিলং আৰু ওৰাঙৰ বন বিভাগৰ দুটাকৈ বিশেষ দলেও পিঞ্জৰা বদ্ধ কৰিব পৰা নাই বাঘটোক ড্ৰোনৰ জৰিয়তে বাঘটোৰ গতিবিধি ধৰা পেলাইছে বন বিভাগে আঠখন গাঁৱৰ চাৰিওদিশে কেইবাটাও চিচিটিভি লগাইছে বিভাগীয় কৰ্তৃপক্ষই অৱশ্যে এতিয়াও বাঘটোৰ অৱস্থিতিৰ সঠিক স্থান নিৰ্ধাৰণ কৰিব পৰা নাই অভিযানকাৰী দলটোৱে লাইফ প্ৰটেক্ট জেকেট পৰিধান কৰি বন বিভাগৰ দল প্ৰৱেশ কৰিছে অঞ্চলটোৰ জংঘলত এটা বন বিভাগৰ দল জংঘলত প্ৰৱেশ কৰিছে লাইফ জেকেট পৰিধান কৰি গতিকে এটা ঠায়ে ঠায়ে তেখেতসকলে এটা কেমেৰাৰ ব্যৱস্থা কৰিছে চিচি কেমেৰাৰ ব্যৱস্থা কৰিছে বাঘটো আজি পৰ্যন্ত পিঞ্জৰা বদ্ধ কৰিব নোৱাৰাত ঢিং অঞ্চলত বিৰাজ কৰিছে লকডাউন সদৃশ পৰিস্থিতি ঢেকিয়াপতিয়াৰ বিচৰণৰ বাবে এক প্ৰকাৰ স্তব্ধ হৈ পৰিছে জনজীৱন বিগত তিনি জুলাইত জুৰিয়াৰ জেঙনি গাঁৱত প্ৰৱেশ কৰিছিল ঢেকিয়াপতিয়াটোৱে তেতিয়াৰে পৰা ঢিং জুৰিয়া অঞ্চলত সৃষ্টি হৈছে আতংকময় পৰিৱেশৰ নগাঁৱৰ পৰা বাহাৰুল ইছলাম এনবি নিউজ এনবি নিউজ সহজ সরল ভাষাত নবভারতর কথা।